আর্থিকভাবে স্বাবলম্বী হয়েছে গোয়ালপাড়ার হোলমারি সামাগুরির সুপ্রভাত রাভা নামৰ ব্যক্তিগৰাকী। ৰাভাই নিজৰ আঠ বিঘা মাটিত প্ৰায় 7000 ডাল ড্ৰেগন ফলৰ গছ ৰোপণ কৰি উপাৰ্জনৰ বাট মুকলি কৰিছে। 2019 চনত বিহাৰৰ পৰা ক্ৰয় কৰি আনিছিল এই গছবোৰ আৰু বৰ্তমান বজাৰৰ প্ৰতি কিলো ড্ৰেগন ফল 300 টকাৰ পৰা 400 টকা দৰত বিক্ৰী কৰিবলৈ সক্ষম হৈছে, লাভৱানো হৈছে সুপ্রভাত ৰাভা। ড্ৰেগন খেতি সচৰাচৰ নতুনকৈ দেখা গৈছে, বিভিন্ন ঠাইত খেতিয়কসকলে কৰিছে আৰু যথেষ্ট লাভাৱান্বিত হৈছে। 300-400 টকাকৈ বজাৰত কেতিয়াবা বিক্ৰী কৰিবলৈ সক্ষম হৈছে কৃষকসকলে। আৰু আমি প্ৰায় নিউজ18 অসম নৰ্থ ইষ্টত এই নতুন নতুন খেতি পদ্ধতিৰে কি ধৰণে কৃষকসকল খেতিয়কসকল স্বাৱলম্বী হৈছে, তেওঁলোকে উপাৰ্জনৰ বাট মুকলি কৰিছে, আন 10জনকো তেওঁলোকে সহায় কৰিবলৈ সক্ষম হৈছে, সেই বাতৰি আমি পৰিৱেশন কৰি গৈছোঁ। এয়া আমি যি দৃশ্য দেখুৱাইছোঁ, এয়া গোৱালপাৰাৰ এগৰাকী ব্যক্তিয়ে প্ৰতি কিলো ড্ৰেগন ফল 300-400 টকা দৰত বিক্ৰী কৰিছিল। তেওঁ পুলিবোৰ আনিছিল বিহাৰৰ পৰা। ড্ৰেগন খেতিৰে আৰ্থিকভাৱে স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে সুপ্ৰভাত ৰাভা নামৰ ব্যক্তিগৰাকী। এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াম আমাৰ সাংবাদিক ৰিংকু দাসৰ। চামাগুৰিত সুপ্ৰভাত ৰাভা নামৰ লোকজনে প্ৰায় 9 বিঘা মাটিত প্ৰায় 7000 ডাল যি ড্ৰেগন খেতি কৰিছে, আমি নিউজ18 অসম ধৰক আমি দেখুৱাই আছোঁ। শাৰী শাৰীকৈ তেওঁলোকে পকাৰ ৰিং বনাই পেলাই এই ড্ৰেগন খেতিসমূহ কৰিছে। মোৰ লগত সুপ্ৰভাত ৰাভা কেছৰ পৰা কিছু কথা জানিব বিচাৰিম। দাদা, মই আপোনাৰ কাষত আহিছোঁ। আপোনালোকৰ এই খেতি কৰা কিমান দিনৰ পৰা কৰি আছে? আমি 2019 পৰা কৰি আছোঁ। কিমান বিঘা মাটিত কৰিছে? এইটো আমাৰতো টোটেল 9 বিঘা আছে, কিন্তু আমি 8 বিঘা কৰিছোঁ। কিমান ডাল গছ লগাইছে? এইটো মোটামুটি 6700 আছে। ফল এতিয়া লাগিছে? ফল লাগি আছে। পকিব কেতিয়া ফল? পকিব বৰ্তমান 3-4 দিন লাগিব। এইবিলাকতো মোটামুটি কালাৰ আহি আছে এতিয়া। বজাৰত চাহিদা ভাল। দাম কেনেকুৱা? আমিতো 400-300 সেনেকৈ দি আছোঁ। ফলটো ক'ত হয়? এইটোতো ছিংগাপুৰৰ অৰিজিনেল। আমাৰ যিটো আমি আনিছোঁ এইটো ছিংগাপুৰৰ, কিন্তু আমি আনিছোঁ বিহাৰৰ পৰা। বিহাৰৰ আছে, কেৰেলাৰ পৰা অনা আছে, আমাৰ বেলেগ বেলেগ জাতৰ আছে আৰু। আপোনালোকৰ এই কষ্টৰ যোনটো আপোনাৰ পৰিশ্ৰম কৰি আছে বা তোমাৰ আপোনাৰ যিখিনি খৰচ হৈছে, খৰচখিনি উঠে নহয় আপোনালোকৰ? নাই, বৰ্তমান উঠা নাই। এতিয়া ফাৰ্ষ্ট টাইমহে, এতিয়া 2 বছৰ হ'ল না। যোৱা বছৰ অলপমান পাইছোঁ, এইবাৰ চাওঁ কি হয়। নিশ্চয়কৈ ক'ব লাগিব, সোৱাদযুক্ত ফল বুলি ক'ব লাগিব যে ড্ৰেগন। গোৱালপাৰা জিলাৰ যি শলমাৰী চামাগুৰিত সুপ্ৰভাত ৰাভা নামৰ লোকজনে প্ৰায় 9 বিঘা মাটিত 7500 ডাল যি ফল লগাইছে, আৰু এই শাৰী শাৰীকৈ ইতিমধ্যে তেওঁলোকে যি লগাইছে ড্ৰেগনৰ খেতি, মই পুনৰ কৈছোঁ, এক সোৱাদযুক্ত ফল বুলি ক'ব লাগিব যে ড্ৰেগন ফল। আৰু ফলসমূহ 15-20 দিন পাছত পকা বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু এই ফলসমূহ গোৱালপাৰা জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা বেপাৰী আহি পেলাই এই সুপ্ৰভাত ৰাভাৰ যি বাগানৰ পৰা লৈ যাব বুলি জানিব পৰা গৈছে। হয়,